কাম আছে আৰু বিকাশে ফ্ৰিজ এটা ল'ব বুলি কৈছে তো এই চিনাকি মানুহ এজন আছে তাত যাওঁ ফ্ৰিজ লোৱা হৈ গ'ল আৰু এইটো ফ্ৰিজ লোৱা হৈছে এতিয়া বৰ্তমান ফ্ৰিজটো হ'ল ৱৰ্লপুলৰ আৰু এইপিনে আইভি ঐ এজনী হ'ল মোৰ আইভি লেব্ৰা আইভি বাই এই নাইবা তো এখন হ'ল মোৰ বাইক আৰু এখন বিকাশৰ আৰু এতিয়া অকণমান যাওঁ আহোঁগৈ মই অলপ কাম আছে কালি ৰাতি একচুৱেলি গম পাইছিলে খানা আছিলে আৰু এতিয়া কালি একচুৱেলি খানা চানা খালোঁ খাই মেলি তাৰপিছত ৰাতি আহোঁতে মানে দেৰি হ'ল লাষ্ট ব্লগটো যিসকলে চাইছে গম পাইছে তো সেইকাৰণে বাইকখন লৈ আহিলোঁ আৰু এতিয়া যাওঁ আৰু ফটাফট লগ পাইছোঁ মটৰ লগত তো বলক ষ্টাৰ্ট দিওঁ বাইক আৰু আজি বাইক হ'ল বিকাশৰ বাইকখন এণ্ড কি খবৰ আপোনালোকৰ সকলোৰে আশা কৰিছোঁ চবেই ভালে আছে ভালেদৰে থাকক ল' ফিউল দেখুৱাইছে ফিউল নাই মানে চলো তো আপোনালোকৰ সকলোৱে ভালেদৰে থাকক আৰু আজি ব্লগটো আৰম্ভ কৰোঁ বিকাশৰ বাইকৰ পৰাই চ' কি খবৰ আপোনালোকৰ মজাকৈ থাকক চ' ব্লগটো আৰম্ভ কৰিছোঁ হেই গাইজ হোৱাটছ আপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs এতিয়া আজি অকণমান কাম আছে আজি গোটেই দিনটো আপোনালোকে থাকক ভিডিঅ'টো স্কিপ নকৰিব ব্লগটো চাওক আৰু লাষ্ট ব্লগটো আপোনালোকে যেনেকৈ ছাপোৰ্ট মৰম দিছে তেনেকৈ দি যাওক আজি সৰু সুৰা কাম আছে কিছুমান সেইখিনি কামখিনি কৰিম তাৰপিছত কৰি মেলি আকৌ ঘৰলৈ আহিম ঘৰলৈ আহি আকৌ ওলাই যাম তো লাষ্ট আপোনালোকে গম পালে গুৰুংদা আহিছিলে তো গুৰুংদাক অকণমান খানা চানা খোৱালোঁ আৰু তো এতিয়া ঘৰ পালোহি বিকাশ আছে নাই জানো নে ওলাই গ'ল বা চাই লওঁগৈ একবাৰ ভিতৰত গৈ পেলাই আনিবলৈ একচুৱেলি বিকাশৰ ফ্ৰিজ লগা কথা কৈ আছিলে ফ্ৰিজ লাগে সেয়াহে এতিয়া যাওঁ ফ্ৰিজ আনিবলৈ আৰু চাওঁ কিবা যদি ভাল ফ্ৰিজ পোৱা যায় তেতিয়া আজি ফ্ৰিজৰ ঠাণ্ডা পানী খাম আৰু আপোনালোকক খুৱাম পানী ছাল দেখিছে নাই ল'ৰা ছাল দেখিছে নাই এই চাওঁ নৰ্মেল হেয়াৰ কাট 50 টকা এই কিমান ছাল মাৰি এইপিনে পেটটো হেৰি এতিয়া যাওঁ অকণমান ওলাই ক'ত যাওঁ কি কৰোঁ চাওঁ কাম আছে আৰু বিকাশে ফ্ৰিজ এটা ল'ব বুলি কৈছে তো এই চিনাকি মানুহ এজন আছে তাত যাওঁ ফ্ৰিজ কি আছে চাওঁগৈ বোলো তো এইপিনে বাইক চাইক ধোৱা হৈ গ'ল বিকাশৰ বাইকখন লেতেৰা হৈছিলে বাইক চাইক ধোৱালে আৰু এতিয়া আমি ইয়াৰ পৰা ওলাওঁ মই আয়ুবৰ বাইকখন চলাই আছোঁ মোৰখন ঘৰতে আছে আৰু আয়ুবে বহিছে বিকাশৰ লগত আমি এইপিনে বাইক চাইক ধোৱালোঁ আৰু ধোৱাই মই য'ত গ্ৰেজত আহোঁ মোৰ গাড়ী চাড়ী ধোৱাবলৈ তাতে ধোৱাওঁহি এতিয়া আমি যাওঁ হকী হেৰি ক্ৰিকেট ষ্টেডিয়াম কেটিএম ডিউক 390 চলোৱা মজাটো বেলেগ একদম যিটো পাৱাৰটো নহয় ইয়াৰ পাৱাৰটোৰ কাৰণে চলাই ভাল লাগে আৰু এটা কথা ভাল ইয়াত যে ভাইব্ৰেশ্যনটো নাই পিক আপ আপোনাৰ মানে বহুত ধুনীয়া আৰু থ্ৰটেল একদম দিয়াৰ লগে লগে একদম পূৰা পিক আপ লৈ লয় মই লাডাখত যাওঁতে 390 এডভেঞ্চাৰ 390 আৰু ডিউক আয়ুবৰখন এইখনে চলাইছিলোঁ তো এতিয়া গৈ আছোঁ আমি এইপিনে বিলাচীপাৰা ক্ৰিকেট ষ্টেডিয়ামত তাত মানে ফ্ৰিজ হেৰি বিকাশে ল'ব বুলি কৈছে ফ্ৰিজটো চাওঁগৈ চাই পেলাই তাৰপিছত লৈ আনিমগৈ আজি এতিয়া গাড়ী চাড়ী ধোৱা হৈ গ'ল আৰু ভোকো লাগিছে যথেষ্ট এতিয়া আপোনাৰ সময় হৈ গ'ল আঢ়ৈটা কিবা এটা খাবগৈ লাগিব ভোক লাগিছে খানা খাই লওঁ আৰু যিসকলে এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই যদি গম পোৱা নাই ইনষ্টাগ্ৰামৰ আইডিটো এইটো তলত আহি গৈছে ইনষ্টাগ্ৰামৰ আইডিটো এইটো হ'ল UBVlogs_official এইটো আইডিটোত এই আইডিটোত আপোনালোকে ফ'ল' কৰিব
লাইক কৰিব কমেণ্ট কৰিব ইয়াত মানে লাইভ আপডেটখিনি পাই থাকে মানে পাই থাকিব মই ধৰক ক'ৰবাত গ'লোঁ ৰাইডত গ'লোঁ বা কিবা হ'লেও লাইভ আপডেটখিনি দি থাকিম আৰু আমি এতিয়া সোনকালে মানে অতি সোনকালে গৈছোঁ মই আগতেই যাম যেনেকৈ আপোনালোকক অলৰেডি এনাউন্স কৰি ক'লোৱেই 10 তাৰিখলৈ যাম বুলি তো আপডেটখিনি পাই থাকিব তো সোনকালে গৈ পেলাই ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামত আৰু ৰাইট টাৰ্ণ ৰাইট টাৰ্ণ ৰাইট টাৰ্ণ তো এইপিনে ফ্ৰিজ লোৱা হৈ গ'ল আৰু এইটো ফ্ৰিজ লোৱা হৈছে এতিয়া বৰ্তমান ফ্ৰিজটো হ'ল ৱৰ্লপুলৰ 174 লিটাৰ বঢ়িয়া 4 ষ্টাৰ মানে কি গোটেই দিনটো ঘূৰি মেলি এতিয়া কি হ'ল বিকাশে ক'লে যে আহক বোলে ইয়াতে খানাটো খাওঁ তো মাংস লৈ আহিছোঁ মানে আজি হ'ল পৰ্ক এতিয়া বনাইছোঁ ৰঙালাও দি পৰ্ক আৰু কেনেকুৱা হয় এতিয়া আপোনালোকক দেখুৱাওঁ অলপ পিছত এতিয়া সিজাই আছোঁ ৰঙালাও দি পৰ্ক খাম গোটেইখিনিয়ে আহিলেগৈ এতিয়া এইটো ফ্ৰিজটো আহি গ'ল আৰু এতিয়া বঢ়িয়াকৈ খানাটো বনাম গোটেই দিনটো ঘূৰিলোঁ ভাগৰ লাগিছে আৰু বেছি মছলা নাই কালি চিকেন বনালোঁ আজি বনালোঁ আৰু মানে টেপালি খাবা যদি খাব নোৱাৰিলে মই খাম অঁ ঠিক আছে মই খাম বনাই লৈছে ন মই খাম আজি খাব নোৱাৰিলেও নাই আজি মই খাম চাই থাকোঁ খাই ল'লোঁ কেৰেলা দি এনেকুৱা ভাত খাইছোঁ গেলা হৈ গৈছোঁ 1.5 কেজি লাগে অৱশ্যে নাই আজি খোৱা মানুহ নাই ময়ে অকল দি আছিলোঁ তাত খালোঁ বঢ়িয়াকৈ আৰু এতিয়া খাই মেলি টোপনি ধৰিছে আৰু যাওঁ আৰু তোমালোক কাইলৈ ৰাতিপুৱা যাব ন একদম দূৰত লগ পাই আছোঁ আমিখিনিয়ে আকৌ একদম ৰিইউনিয়ন হ'মগৈ একদম বেলেগ এটা ঠাইত বেলেগ এটা জেগাত চ' এতিয়া যাওঁ টোপনি ধৰিছে শুওঁগৈ আজি ব্লগটো ইমানেই আছিল এণ্ড কৰা নাই আছে এতিয়া নেক্সট মৰ্নিং হেল্ল' চেক মাইক টেষ্টিং 1 2 3 যাওঁ লাখ টকীয়া তো গৈ আছোঁ লাখ টকীয়ালৈ আৰু লাখ টকীয়ালৈ কেলৈ গৈ আছোঁ আপোনালোকে অলপ দেৰি পিছত গম পাবই আৰু বস্তু এটা আনিবলৈ গৈ আছোঁ কেনেকুৱা জাম লাগিছে GS ৰোডটোত মানে বাপৰে মানে মই গণেশগুৰি চাৰিআলিৰ পৰা আহিবই পৰা নাই 1 2 এই দুটা গিয়াৰতে চলাই আহি আছোঁ এনেকুৱা হেভি জাম বাপৰে আৰু গৰমত মানে আৰু অশান্তি লাগে আৰু আপুনি যদি বাইক চলাই যায় একদম মানে এই ৰ'দত ফাটি যায় বহুত জাম লাগিছে দেই মানে চব মানুহ এৰি পিনে চব পিনে একদম হেৰি হৈ আছে ইপিনেও মানুহ চব পিনে মানুহ এই কি হ'ল মানে আহি থাকোঁতে ইমানে গৰম পৰিছে বাইকখনৰ মানে এইটো এই ডিস্ক ব্ৰেকটো চক এই পূৰা ধোঁৱা ওলাই গৈছে এইবাৰ পানী ঢালিছোঁ গৈ পেলাই এই পানী ঢালি পেলাই যাব লাগিব চকাটোৱে নুঘূৰা হৈছিলে এতিয়া অকণমান নৰ্মাল হৈছেগৈ বাপৰে কেনেকুৱা গৰম পৰিছে পানী ঢালিছোঁ ইমান গৰম পৰিলে মানে মোৰ টায়াৰটো কি হ'ল বেক চাইডৰ ডিছটো একদম ইমানে গৰম হৈ গ'ল চকাটো মানে নুঘূৰা হ'ল মানে সেইটো ডিছৰ যিটো পাম্প থাকে ন পাম্পটো পূৰা ফুলি গ'ল তাৰপিছত সেইটো আকৌ ঠাণ্ডা কৰিবলৈ অকণমান দেৰি ৰৈ পেলাই পানী ঢালি দিছোঁ তেতিয়াহে ফ্ৰীনেছটো আহিছে মানে গৰমৰ কাৰণে বা একচুৱেলি মই আহিছোঁ এই JP কৰ্পৰেশ্যন নিকনৰ JP কৰ্পৰেশ্যনত আহিছোঁ অলপ কেমেৰা এটা ল'বলৈ আহিছোঁ তাকে এতিয়া চিধা আপোনালোকৰ লগত লগ পাই আছোঁ ৰ'ব ফাইনেলি আহি পালোহি মই JP কৰ্পৰেশ্যনত আৰু JP কৰ্পৰেশ্যনত কেলৈ আহিছিলোঁ আপোনালোকক এতিয়া জনাই আছোঁ একচুৱেলি মই গৈ আছোঁ আপোনালোকে গম পাইছে যে ট্ৰিপত গৈ আছোঁ তো ট্ৰিপত গৈ আছোঁ তাৰ কাৰণে এতিয়া যিটো ব্লগ চাই আছে আপোনালোকে এইটো মই ব্লগ কৰি আছোঁ মোবাইলৰ পৰা কিন্তু ইয়াৰ পিছৰ পৰা নেক্সট যিখিনি ব্লগ হ'ব সেইটো হ'ব আন এটা কেমেৰাৰ পৰা বেলেগ কেমেৰা এটা তো সেয়াহে কেমেৰা ইয়াত ল'বলৈ আহিছোঁ
এইটো এটা কেমেৰা আৰু এতিয়া পৰা নেক্সট টাইম যিটো ব্লগ হ'ব আপোনাৰ এই S5 Lumexৰ এই কেমেৰাটোৰ পৰা হ'ব আৰু যিমান আপোনালোকে শ্বৰ্ট দেখা পাব চিনেমেটিক শ্বৰ্ট ইয়াত কেমেৰাৰ পৰা দেখা পাব ইয়াত আৰু এখন লেন্স আছে এইখন লেন্স 85mm লেন্স এইটো হ'ল আপোনাৰ ফটোৰ কাৰণে তো এই দুখন লেন্স আছে লগতে বেগটো আছে আৰু চাৰ্জাৰ আছে সেয়েহে এতিয়া কেমেৰাটো ইউজ কৰোঁ আৰু ইউজ কৰি পেলাই চাওঁ কেনেকুৱা পাওঁ আৰু নেক্সট যিখিনি ব্লগ আপোনালোকে ইয়াৰ পৰা দেখা পাব এই কেমেৰাটোৰ পৰাই দেখা পাব চ' গৈ আছোঁ বহুত সোনকালে ট্ৰিপ যেনেকৈ আপোনালোকে গম পালে চ' 10 তাৰিখে ইয়াৰ পৰা ওলাই যাম আৰু গোটেই নেক্সট ব্লগখিনি ইয়াৰ পৰা দেখা পাব চ' এতিয়া ফটাফট যাওঁ কেমেৰাটো লৈ আৰু এইপিনে ভণ্টি আছে থেংক ইউ আৰু লগ পাম সোনকালে আৰু ধীৰাজ আছিলে একচুৱেলি মই ধীৰাজৰ নামটো ল'ব লাগিব ধীৰাজে এইখিনি হেল্প কৰি দিছে JP কৰ্পৰেশ্যনত আৰু আপোনালোকে যদি আহে ধীৰাজক লগ কৰিব পাৰে কেমেৰা চেমেৰা যদি আপোনাৰ যিকোনো কেমেৰা যদি লাগে বা নিকনৰ যদি কেমেৰা লাগে ইয়াত আহি পেলাই আপোনালোকে লাখ টকীয়া সোমাই একদম ফ্লাইঅভাৰৰ কাষতে আছে JP কৰ্পৰেশ্যনত ইয়াত আহিলে আপোনালোকে একদম ধুনীয়া দামত বঢ়িয়া কেমেৰা পাই যাব আৰু ধীৰাজক আপোনালোকে ইয়াত কণ্টেক্ট কৰিব পাৰিব মই চ' ফটাফট ওলাওঁ এতিয়া আৰু গৈ পেলাই ব্লগ ষ্টাৰ্ট কৰিম নেক্সট চাই থাকক We don't last forever. Oh, all the time you were wasted. So scared of being hated. Grains of sand in an hourglass. Time slips away so fast. A second hand ticks away. Running out of time. Running out of time. Hello, check. Mic testing. Check.